নমস্কাৰ আমি আজি আলুৰ ফ্ৰেঞ্চ ফ্ৰাই বনাম আৰু এই ৰেচিপিটো কেনেকৈ বনায় আহক মোৰ লগত আজি চাই লওকহি ইয়াৰ বাবে মই আলু লৈছোঁ 3টা আৰু আলুটো এনেদৰে কাটি ল'ব লাগে আলুৰ এনেদৰে গোল অংশখিনি কাটি উলিয়াই ল'ব লাগে আৰু আলুটো দীঘল দীঘলকৈ 4-কোণীয়া আকাৰত কাটি ল'ব লাগে দেখিবলৈ যাতে ভাল লাগে চাওক এনেদৰে আলুটো 4-কোণীয়াকৈ দীঘলীয়াকৈ কাটি লৈছোঁ লোৱাৰ পাছত ভালদৰে পানীৰে মই ধুই লৈছোঁ 2-3 বাৰ এয়া মই 3টা আলু 4-কোণীয়াকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ এতিয়া সসপেন এটাত পানী 2 বাটি লৈ তাত অকমান নিমখ দিছোঁ আৰু ইয়াতে আমি আলুখিনি 3 মিনিট সময়ৰ বাবে উতলাই ল'ম ভালদৰে এবাৰ লাৰি দিব লাগিব নিমখখিনি মিহলি হোৱাকৈ এইখিনি এতিয়া আমি 3 মিনিট হোৱাৰ লগে লগে ফ্লেম অফ কৰি দিম আৰু চালনী এখনত লৈ ল'ম ৰেচিপিটো বনাওঁতে অকমান সময় লাগে যদিও খাই ভাল লাগে বিশেষকৈ বৰষুণৰ বতৰত এইটো এটা বৰ সুন্দৰ ৰেচিপি এইখিনি এতিয়া আমি এটা বাটিত ঠাণ্ডা পানী লৈ তাত ঢালি দিম এয়া ঠাণ্ডা পানী দিয়াৰ পাছত এইখিনি আকৌ চালনী এখনত মই উলিয়াই লৈ ল'ম ভালদৰে লাহে লাহে নভঙাকৈ চালনী এখনত এইখিনি উলিয়াই ল'ব লাগিব এইখিনি চালনীখনতে নাইবা পাতল কাপোৰত মেলি দি কিছু সময় থৈ দিব লাগিব ইয়াৰে পানীখিনি শুকাব দিব লাগিব মই চালনীখনতে থৈ দিছোঁ ভালদৰে পানীখিনি শুকোৱাৰ পাছত এতিয়া ইয়াত আমি অকণমান দিম নিমখ মই প্ৰায় আধা চামুচ ব্যৱহাৰ কৰিছোঁ এয়া লৈছোঁ হালধি গুড়ি এয়া লৈছোঁ কাশ্মীৰী জলকীয়া গুড়ি যিসকলে বেছি জ্বলা খায় তেওঁলোকে ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে এয়া লৈছোঁ কৰ্ণফ্লোৰ 2 চামুচ এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ব লাগিব ভালদৰে জোকাৰি জোকাৰি সামগ্ৰীখিনি মিহলাই লওক এখন কেৰাহীত আমি 1 কাপ তেল গৰম হ'বলৈ দিছোঁ মিঠাতেল বা ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে মই মিঠাতেল ব্যৱহাৰ কৰিছোঁ আৰু এই মিহলাই থোৱা আলুখিনি লাহে লাহে তেলত ভাজি ল'ম জুইটো কমাই ৰাখিব মই বাঁহৰ
ষ্টিক এডালেৰে সাৱধানেৰে লাৰি দিছোঁ। প্ৰথম তেলখিনি অকণমান বেছি জুই দি গৰম কৰি ল'ব লাগে। তাৰ পাছত জুইটো কমাই দি অকণমান ৰংচুৱা হোৱালৈকে এইখিনি ভাজি থাকিব লাগে 2-3 মিনিটমান। বাকী থকাখিনিও আমি ইয়াতে দি দিছোঁ আৰু কম জুইত লৰাই লৰাই ভাজি লৈছোঁ। এতিয়া গোটেইখিনি আলু ভাজি আমি এখন কাঁহীত সুন্দৰকৈ লৈ ল'ম। আৰু এইখিনি আমি প্ৰায় আধা ঘণ্টা সময় ঠাণ্ডা হ'বলৈ দিলে ভাল, নাইবা 20-25 মিনিট সময়ো ৰাখি থ'ব পাৰে এনেদৰে। তাৰ পাছত আকৌ এবাৰ কম জুইত এইখিনি ভাজি ল'ব অলপ অলপকৈ। এনেদৰে ৰংচুৱা হোৱালৈকে ভালদৰে ভাজি লৈ আমি এইখিনি বাচন এটাত লৈ ল'ম। আৰু ইয়াতে যদি ইচ্ছা কৰে অকণমান আমি ধনিয়া পাত আৰু ৰেড চিলি পাউডাৰ দি দিব পাৰোঁ। দি ভালদৰে মিহলাই ল'ব লাগিব। এয়া আমাৰ আলুৰ ফ্ৰেঞ্চ ফ্ৰাই হৈ গ'ল। টমেটো চচ আৰু চিলি চচৰ সৈতে গৰমে গৰমে পৰিৱেশন কৰক। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ।